গাহৰি আৰু চুঙা এই তিনিটা হ'ল গাহৰি আৰু এয়া চাউল আৰু এয়া হৈছে পানী পানী আনিব পাহৰিলোঁ আমি তাকে পানী গৰম কৰি লৈছোঁ তাৰপৰা এয়া অলপমান ৰাখিছোঁ এয়া পুৰি খাবলৈ ভিডিঅ'খিনি আপোনালোকে পাছলৈ চাব আৰু অলপমান বাকী হৈয়ে আহিলে আমাৰ খানাটো এয়া হ'ল খৰিকা দিয়া মাংস নজা ধুনীয়া থেংক ইউ দেই নিদিবি মই কেমেৰা কৰি আছোঁ কাটি চকাত তই চি চি টিভি এই হেৰিত পৰি আছ আমাৰ চুঙা ভাতটো হৈছেহি এতিয়া ভাত একদম বৰ ধুনীয়া হৈ গৈছে বঢ়িয়া বাও আৰু সেইটো অঁ ৰহটো আপোনালোকক দেখুৱাম এয়া হৈছে পোৰা মাংস খৰিকাত দিয়া এয়া মাছৰ এনেকৈ খায় এইটো ধুবুৰী মাছৰ গাহৰি মাংস এনেকৈ বনায় আৰু এইটো এনেকৈ পিচ ল'ব লাগে আৰু ইয়াত এনেকৈ আনিব লাগে তাৰপৰা আপুনি জলকীয়া পিচ তাৰপিছতে কৈ দিব লাগে ধুনীয়া ভিডিঅ' হৈ আছে এইখিনি লাই শাকখিনি ওলাইছে ন হে এইখিনি লাই শাকখিনি ওলাইছে তাৰপিছতে আৰু গাহৰি গাহৰি মাংস ধৰি থাকে বাঁহটো বাঁহটো গুৰিটো ধৰি থাকে অলপমান চাই এফালে চা কমটো পালো নেকি কমটো নেকি মাছ ভাগ নকৰাহেঁতেন আছে আছে মজা মজাং দে ব মই ভিডিঅ'টো তহঁতক কৰি লওঁ আৰু বাৰু এইটো খোৱাটো আপোনালোকক দেখাম এয়া হ'ল পানী পানী এয়া পানী দেখুৱাই দিয়া হে বন্ধু পানী দেখাই দিয়া এই পানীটো দেখুৱাই এয়া পানী গিলাচ মজা দেখা থাকক থাকক হৈ যাব ন